আই বন্ধুসকল Jbstips চেনেলখনত পুনৰবাৰ মই জুতুলা আপোনাক সকলোকে স্বাগত জনাইছো। যদি আপোনালোকে টিকটক ব্যৱহাৰ কৰিছিল নাইবা আপোনালোকে এজন টিকটকাৰ বা আপোনালোকে টিকটকত ভিডিঅ' চাই ভাল পায় তো আপোনালোকৰ বাবে এটা বহুত ধুনীয়া আৰু ভাল খবৰ আহি পৰিছে। দুদিনমান আগতে এইটো চেনেলত এটা মই ভিডিঅ' পাব্লিছ কৰিছিলোঁ আৰু যেতিয়াৰ পৰা টিকটক ইণ্ডিয়ান বেন হৈছে বহুত ল'ৰা ছোৱালীৰ মনত আৰু টিকটকাৰসকলৰ মনত বহুতো খেলিমেলি সৃষ্টি হৈ আছিল আৰু তেওঁলোকে এনেকুৱা ধৰণৰ এটা ছ'চিয়েল মিডিয়া প্লেটফৰ্ম বিচাৰি আছিল য'ত তেওঁলোকে টিকটকৰ নিচিনা ভিডিঅ'জ দিব পাৰে। কিন্তু এতিয়া আৰু তেওঁলোকৰ চিন্তা নাই, কাৰণ নতুনকৈ এটা এপে এনেকুৱা ধৰণৰ ফিচাৰ্ছ লঞ্চ কৰিছে য'ত তেওঁলোকে টিকটকৰ নিচিনা ভিডিঅ'জ দিব পাৰিব আৰু সকলোৱে সেই ভিডিঅ'টো ৱাচ কৰিব পাৰিব। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে সেইটো এপ আমাৰ সকলোৰে চিনাকি আৰু আমাৰ এটা ভাল পোৱা এপ, যিটো হৈছে ইনষ্টাগ্ৰাম। হয় ফ্ৰেণ্ডছ, ইনষ্টাগ্ৰামে এটা নতুনকৈ এটা ফিচাৰ্ছ লঞ্চ কৰিছে যিটোৰ নাম হৈছে ৰীল, হয় ইনষ্টাগ্ৰাম ৰীল, য'ত আপোনালোকে টিকটকৰ নিচিনা ভিডিঅ'জ দিব পাৰিব। প্ৰথম আপোনালোকে এইটো ফিচাৰ ইউজ কৰি থাকিলে আপোনালোকৰ এনেকুৱা ধৰণৰ ফিল এটা হ'ব যে আপোনালোকে অৰিজিনেল টিকটকটোৱে চলাই আছে। আৰু এইটো পপুলাৰ আৰু নতুন ফিচাৰৰ বিষয়ে আগৰফালে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব গৈ আছোঁ। কেনেকৈ আপোনালোকে ভিডিঅ' এডিট কৰিব নাইবা আপোনালোকে কেনেকৈ ভিডিঅ'জ আপলোড কৰিব বা আপোনালোকে কেনেকৈ ভিডিঅ'জবিলাক চাব পাৰিব। তো ভিডিঅ'টো সম্পূৰ্ণভাৱে স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব আৰু যদি ভিডিঅ' ভাল লাগে লাইক এটা কৰি দিব। আপোনালোকে এইটো ফিচাৰ ইনষ্টাগ্ৰামত ইউজ কৰিব লাগিলে আপোনালোকে প্ৰথমতে ইনষ্টাগ্ৰাম এপটো খুলি ল'ব। মই আপোনালোকক ইয়াতে স্ক্ৰীনত দেখাই আছোঁ, আপোনালোকে চাই থাকিব। প্ৰথমতে ইনষ্টাগ্ৰাম এপটো খুলি ল'ব। খুলি লোৱাৰ পিছত আপোনালোকে লেফ্ট স্ক্ৰল কৰিব। আপোনালোকে যেনেকৈ ষ্টৰি দিয়ে তাত আপোনালোকে তলত দেখা পাইছে ৰীল বোলা এটা অপশ্যন আছে, তাত আপোনালোকে যাব। গৈ পেলাই আপোনালোকে কাষত দেখিছে বহুতকেইটা অপশ্যন আপোনালোকে দেখা পাইছে, যেনেকৈ অডিঅ', এফেক্ট, টাইমাৰ। ইয়াৰ পৰা আপোনালোকে ভিডিঅ'বিলাক ক্ৰিয়েট কৰি পেলাই এডিট কৰি পেলাই আপলোড কৰিব পাৰিব। নাইবা আপোনালোকে কাষত কোণাত থকা এটা অপশ্যন দেখিছে, তাত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ গেলাৰীত ছেভ থকা ভিডিঅ'জবিলাকো আপলোড দিব পাৰিব। তাৰপিছত আপোনালোকে আপলোড দিয়া ভিডিঅ' বা ক্ৰিয়েট কৰা ভিডিঅ'বিলাক চাব লাগিলে আপোনালোকে আপোনালোকৰ প্ৰফাইলত যাব। গৈ পেলাই আপোনালোকে ইয়াতে ছেকেণ্ড ৰীল অপশ্যনটো দেখিছে, তাত আপোনালোকে ক্লিক কৰিব। তাৰপিছত আপোনালোকে ইয়াতে তলত দেখা পাইছে আপোনালোকৰ ক্ৰিয়েট কৰা বা আপলোড কৰা ভিডিঅ'বিলাক দেখুৱাই আছে। তো আপোনালোকৰ এই ইনষ্টাগ্ৰামৰ নতুন ফিচাৰটো কেনেকুৱা লাগিছে? মোৰ পাৰ্চনেলি এইটো ইনষ্টাগ্ৰামৰ নতুন ফিচাৰটো খুবেই আকৰ্ষণীয় বা ভাল লাগিছে। আপোনালোকৰ যদি এইটো ফিচাৰ ভাল লাগিল তো এইটো ভিডিঅ'টো লাইক কৰি দিয়ক আৰু আপোনালোকৰ ফিলিংছটো মোৰ লগত শ্বেয়াৰ কৰিবলৈ তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিয়ক। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনালোঁ। এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ইউজফুল এণ্ড লেটেষ্ট টিপছ এইটো চেনেলৰ ওপৰত পাব্লিছ কৰি থাকোঁ। মিছ নোহোৱাকৈ চাবৰ বাবে ছাবস্ক্ৰাইব কৰি পেলাই কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব। ধন্যবাদ।